দল সংগঠনৰ প্ৰবল দাবী তিনিচুকীয়া ডাঙৰি ৰেল সেৱা পুনৰ আৰম্ভ। ৰেল বিভাগক সকিয়নি আচুৰ। অৱশেষত পুনৰ আৰম্ভ হ'ল উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো ৰেলপথত ৰেল সেৱা। সুদীৰ্ঘ পাঁচ বছৰ ধৰি বন্ধ হৈ আছিল ডিব্ৰু ডাঙৰি ৰেলপথ। পথটিত ৰেল সেৱা পুনৰ আৰম্ভ কৰাৰ বাবে সদ অসম ছাত্ৰ সন্থা ডাঙৰি আৰু ডুমডুমা আঞ্চলিক সমিতিয়ে প্ৰবল দাবী উত্থাপন কৰাত অৱশেষত ৰেল বিভাগে পথছোৱাত ৰেল সেৱা পুনৰ প্ৰৱৰ্তন কৰিবলৈ বাধ্য হয়। পুৱা 5:30 ডাঙৰি ৰেল স্থানৰ পৰা তিনিচুকীয়ালৈ ৰাওনা হয় ডেমু ৰেলখন। পথছোৱাত ৰেল সেৱা পুনৰ আৰম্ভ হ'ল যদিও ৰেল বিভাগে পুনৰ ৰেল সেৱা বন্ধ কৰাৰ এক ষড়যন্ত্ৰ কৰা বুলি আছু অভিযোগ উত্থাপন কৰিছে। পথছোৱাৰ হাপজান, হাঁহচৰা, ডুমডুমা, ৰূপাই চাইডিং আৰু ডাঙৰি ৰেল স্থানসমূহ এক প্ৰকাৰে জহি খহি যোৱাৰ উপৰিও ৰেল স্থানবিলাকত নাই টিকট কাউণ্টাৰ, নাই প্ৰস্ৰাৱগাৰ, নাই বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা অথবা যাত্ৰীৰ জিৰণি চৰা। আনকি পথছোৱাৰ ৰেল ক্ৰছিংসমূহত গেটমেন নিয়োগ নকৰাকৈ ৰেল সেৱা আৰম্ভ কৰাত আশ্চৰ্য প্ৰকাশ কৰিছে স্থানীয় লোকে। আছো স্থানীয় ৰাইজৰ যি আন্দোলনৰ কাৰণে আজি এই ৰেল সেৱাখিনি অব্যাহত তেওঁলোকে আমি তেওঁলোকক ধন্যবাদ দিছোঁ যদিও, কিন্তু এই আও পুৰণি ষ্টেচনবিলাকে লৈ বৰহাটান হওক, ধানচৰা হওক, আপোনাৰ ডুমডুমাই হওক, ডাঙৰীয়া হওক, এই আও পুৰণি ৰেল ষ্টেচন সুবিধা নাই। কোনো ধৰণৰ ইয়াত যাত্ৰী বহাৰ আসনৰ এটা কৰ্তব্যময় পৰিৱেশত গোটেই ৰেলৱে ষ্টেচনখিনি আছে। ইয়াত কোনো টিকেটৰ নাই, কোনো গেটবিলাকত কোনো ধৰণৰ ফাটে মানুহ তেওঁলোকে নিয়োগ কৰা নাই। উন্মত ফাটক এখিনি ইয়াত যাত্ৰীৰ পৰা আদি কৰি আমাৰ গাড়ী পৰিবহণ যাত্ৰীৰ পৰা আদি কৰি সকলোৰ বাবে এইটো এটা আতংকৰো কাৰণ হৈ পৰিছে। কিন্তু মই দেখাৰ পৰা মোৰ দেউতাহঁতৰ মুখৰ ৰেললাইন অসমৰ ভিতৰত প্ৰথম ৰেললাইন, আৰু ৰেললাইনটোত তেওঁলোকে যিধৰণে ৰেলখন চলাইছে মনত এটা সন্দেহৰ গোন্ধ পোৱা গ'ল। যাত্ৰীৰ দোহাই দি আৰু এনেধৰণৰ পৰিৱেশৰ হেৰি কৰি তেওঁ ৰেলখন বন্ধ কৰা এটা ষড়যন্ত্ৰ ৰচনা কৰিছে নিচিনা আমাৰ ভাৱনা। আৰু মোক লাগিছে এই উত্তৰ পূব ৰেল এইটো অঞ্চলৰ ৰাইজক অনাহক পতান দিয়াৰ দৰে এটা ব্যৱস্থা কৰিছে গোন্ধ পাইছোঁ। সমূহ উচ্চপদস্থ কৰ্মচাৰীলৈ মোৰ এটা বিনম্ৰ অনুৰোধ, চৰকাৰলৈ এটা বিনম্ৰ এই ৰেল ষ্টেচনসমূহ বৰহাপজান, হানচৰা, তালাপ আদি ৰেল ষ্টেচনসমূহ নৱীকৰণ কৰি যাত্ৰীৰ সুব্যৱস্থা, টিকেটৰ সুব্যৱস্থা আৰু বিশেষকৈ এই যিবিলাক আমাৰ ৰেল ক্ৰছিং আছে তাত যাতে মানুহ নিয়োগ পূৰ্ণ পৰ্যায়ত যাতে এই ৰেল ব্যৱস্থাটো বাহাল ৰাখে তাৰে মোৰ অনুৰোধ। ৰাইজো সজাগ হ'ব আৰু এনেকুৱা ধৰণৰ তেওঁলোকে কণাহা কথা আন্দোলনৰ কাৰ্যসূচী ল'বলৈ আগবাঢ়ি যাবলৈ মই আমি বাধ্য। আনহাতে পুৱা 4:30 তিনিচুকীয়া পুৰণা ৰেলৱে স্থানৰ পৰা ডাঙৰিলৈ আৰু ডাঙৰিৰ পৰা পুৱা 7 তিনিচুকীয়ালৈ ৰেল চলাচলৰ নিৰ্ধাৰণ কৰা সময়সূচীৰ ওপৰতো আপত্তি দৰ্শাই আছো ডুমডুমা আঞ্চলিক সমিতিৰ সম্পাদক প্ৰতিম নেওগে কয় যে ৰেল বিভাগে যাত্ৰীৰ সুবিধা হোৱাকৈ ৰেল চলাচলৰ সময়সূচী নিৰ্ধাৰণ কৰক, অন্যথা যাত্ৰীৰ অভাৱৰ দোহাই দি পুনৰ ৰেল সেৱা বন্ধ কৰাৰ ৰেল বিভাগৰ ষড়যন্ত্ৰক কোনোপধ্যে সহ্য কৰা নহ'ব। আঞ্চলিক ছাত্ৰ সন্থাই ধাৰাবাহিকভাৱে আমি আন্দোলন গঢ়ি আহিছিলোঁ যে আমাক এই ৰেলখন লাগে। আচলতে 5 ধৰি যি বন্ধ হৈ যায় যাতায়াতৰ যি অসুবিধা হৈছিলে আৰু তেওঁলোকে ৰেলখন দিলে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু তাৰ লগতে আমি তেওঁলোকক আহ্বান জনাওঁ যে যিটো সময় দিছে সেই সময়টো আচলতে পুৱা 4:30 পায় আৰু পুৱা 8 তেওঁলোকে তিনিচুকীয়া পাই যায়। আচলতে সেই সময়টো সাল সলনি কৰাৰ প্ৰয়োজন আছে আৰু এই প্ৰয়োজনটো আমি তেওঁলোকক কওঁ যে পুনৰবাৰ বিবেচনা কৰক আৰু সময়টোৰ কথা তেওঁলোকে চিন্তা কৰক। আৰু যিসমূহ ষ্টেচন আছে হাঁহচৰা, ৰূপাই, আপোনাৰ ডাঙৰ এইবোৰ ষ্টেচন যিবোৰ 5 দি অচল থকাৰ বাবে সম্পূৰ্ণভাৱে নষ্ট হৈ গৈছে এইবিলাক মেৰামতি কৰিব লাগে, পুনৰ চাফ চাফাই কৰি কিনে ভালদৰে ৰেলখন চলাচল কৰি থাকিব লাগে। আৰু আমি আহ্বান জনাওঁ যাতে কোনো ধৰণৰ ষড়যন্ত্ৰ বলি হৈ যাতে পুনৰবাৰ এই যি ঐতিহাসিক ৰেলখন আছে এখন যাতে বন্ধ হৈ নাযায়, এখন চলাচল কৰি থাকিব লাগে। আৰু আমাৰ স্পষ্ট কথা সময়টো অকণমান আপোনালোকে আমাৰ এনেকুৱা লাগিছে সময়টো যিটো সময় দিছে এইটো কোনোবা ধৰণৰ এটা ৰহস্য আৱদলৈ গৈ কিনে আকৌ পুনৰবাৰ ৰেলখন বন্ধ কৰাৰ এটা ষড়যন্ত্ৰ যেন অনুভৱ হৈছে। সেইকাৰণে সময়টোৰ ওপৰত পুনৰ বিবেচনা কৰিবলৈ আমি আহ্বান জনাওঁ ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই। ডুমডুমাৰ পৰা ললিতাটিৰ ৰিপৰ্ট, নিউজ নেক্সট।